Hello everyone and welcome to Sam's World আৰু আশা কৰো সকলোৱে ভালে আছে। লাষ্ট টাইম মই আপোনালোকৰ লগত শেয়াৰ কৰিছিলো যে এটা ঘৰতে বনোৱা সিম্পল টেৰেৰিয়ামত ঘৰৰ চোতালতে বিচাৰি পোৱা কোনখিনি প্লান্টস আমি ব্যৱহাৰ কৰিব পাৰো। আৰু আজি মই আপোনালোকক সেই প্লান্টসখিনি অফ সিজনত কেনেকৈ ঘৰতে ৰুব পাৰি হেতু দেখাম। আৰু ইয়াৰ নেক্সট ভিডিঅ'ত মই আপোনালোকক এটা টেৰেৰিয়াম বনাই দেখাম। ফাৰ্ষ্টতে মই মাটিৰ লগত কোকোপিট আৰু অলপ বালি মিলাই ললো আৰু মিক্সাৰখিনি ভালকৈ দুবাৰমান চালি ললো যাতে ইয়াতে সোমাই থকা শিল পাথৰ আৰু অন্য জাবৰ জোথৰবোৰ এই মিক্সাৰটোৰ পৰা আঁতৰি যাওক। ইয়াৰে পিছত মই শুকান গোবৰ আৰু কেঁচু সাৰ মিলাই ললো। এইবাৰ আকৌ মিক্সাৰখিনি খুন্দি যিমান পাৰি গুড়া কৰি ললো কাৰণ গোবৰৰ টুকুৰাবোৰ ডাঙৰ আছিল। বাপৰে ইমানখিনি চাগে আদা নহৰু মই আজিলৈ পাকঘৰত খুন্দি পোৱা নাই। আগৰ মিক্সাৰটোৰ দৰে এইখিনিও চালি ইয়াৰে গুড়াখিনি উলিয়াই ললো। এতিয়া দুইটা মিক্সাৰ একেলগে মিলাই ৰেডি কৰি ললো আমাৰ আজিৰ সাবষ্ট্ৰেটটো। জমেটৰ পৰা থালি অৰ্ডাৰ কৰা ডিসপোজেবল প্লেটছবোৰ ফাইনেলি কিবা কামতটো আহিছে। এতিয়া সাবষ্ট্ৰেটখিনি প্লেটবোৰত আধা ভৰ্তি কৰি সমান লেভেলত দি দিলো। এতিয়া বলক টেৰেৰিয়াম প্লেন্টছখিনি সাবষ্ট্ৰেটত লগাবৰ কাৰণে কালেক্ট কৰি লওঁ। এনেইতো এই 5টা উদ্ভিদ বিচাৰিলে য'তে ত'তে ওলাই যাব, কিন্তু টেৰেৰিয়াম এটা বনোৱাৰ সময়ত যদি আমি মনেৰে বিচৰা ডিজাইনটো দিবলৈ লওঁতে যিকোনো এটা বস্তু বা যিকোনো এটা প্লেনটো বিচাৰি নাপাওঁ তেতিয়া তাৰ অল্টাৰনেট উপায় এটা বিচাৰি ফুৰোতে সময়ো নষ্ট আৰু এনাৰ্জিও লছ। তাৰ বাবে এই প্লেন্ট কেইটা ঘৰতে ৰুই থোৱাটো মই এটা সেফ অপচন বুলি ভাবো। আফটাৰ অল এজন টেৰেৰিয়াম বনোৱা মানুহেহে বুজি পাব এই সাধাৰণ প্লেন্টছবোৰৰ ভ্যালু কি। পিছে মছ কালেক্ট কৰোঁতে অলপ সাৱধানেৰে কৰিব কাৰণ ইয়াৰ টেক্সচাৰটো ইমানেই কোমল যে গুৰিৰ পৰা ভালকে নুলিয়ালে গোটেইখিনি ভাগি টুকুৰা টুকুৰ হৈ যোৱাৰ চান্স থাকে। প্লেন্টছখিনি লগোৱাৰ আগতে সাবষ্ট্ৰেটত অলপ পানী স্প্ৰে কৰি ললো যাতে শিপাবোৰে সাবষ্ট্ৰেটত সোনকালে ধৰিব পাৰে আৰু মিনাৰেলছখিনি ইয়াৰ পৰা ল'ব পাৰে। এতিয়া সময় হৈছে প্লেন্টছখিনি লগোৱাৰ। প্ৰথমতে গেপখিনি মিলাই লৈছো যাতে কেইটা প্লেন্ট এটা কণ্টেইনাৰত আতিব তাৰে আইডিয়াটো পাই যাওঁ। এতিয়া লাহেকে সেই পজিশ্যনতে প্লেন্টছবোৰৰ শিপাখিনি সাবষ্ট্ৰেটত গুজি দিছো। এইখিনি কমন প্লেন্টছ হোৱাৰ বাবে গ্ৰো কৰাটো খুবেই সহজ, কিন্তু এটা প্ৰপাৰ টেৰেৰিয়াম বনাবলৈ ইনডোৰ প্লেন্টছ, অৰ্নামেণ্টেল প্লেন্টছ, এক্সোটিক প্লেন্টছ বা কালচাৰ্ড মিনিয়েচাৰ প্লেন্টছৰ প্ৰয়োজন হয় আৰু সেইখিনি গ্ৰো কৰাটো ইমান সহজ নহয়, স্পেচিয়েলি সেইখিনি প্লেন্টছৰ মেইনটেনেন্স। পাৰিলে ইয়াৰ ওপৰতো মই সোনকালে এটা ভিডিঅ' বনাম। কন্টেইনাৰ্সখিনি বন্ধ কৰাৰ আগত ফাইনেল স্প্ৰে এটা কৰি ললো
যাতে যিকোনো কণ্ডিশ্যনত কণ্টেইনাৰটোৰ পৰা মইশ্চাৰখিনি বাহিৰলৈ ওলাই নাযায় আৰু প্লেণ্টছখিনিয়ে ধুনীয়াকৈ গ্ৰ' কৰিব পাৰে। ভিডিঅ'টো চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ইয়াৰ নেক্সট পাৰ্টত বনাই আছোঁ মই মাই ভেৰি অ'ন টেৰেৰিয়াম। আকৌ লগ পাম নেক্সট ব্লগত। নমস্কাৰ।